Yeah, hey. I'm on my match in the dark. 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 Hello viewers, welcome to my YouTube channel Moon Vlogs. So আজি মই গ্যাজেট চিলৰ পৰা এটা প্ৰডাক্ট আনিছো, মানে এটা বস্তু আনিছো. সো এইটো বস্তু আনবক্সিং কৰিম, আনবক্সিং কৰি আপোনালোকক দেখাম. সো এইটো বস্তু একচুয়ালি হয় যে মোবাইলৰ যোনটো বেক কেমেৰা গ্লাছ থাকে, সো তাত এইটো লগায়. একচুয়ালি এইটো স্কিন বুলি কয়. সো সেইটো বস্তু লগাম আৰু আপোনালোকক দেখাম কেনেকুৱা হয় আৰু কেনেকুৱা লুক হয়. সো বলক ভিডিওটো আৰম্ভ কৰোঁ. So guys, ভিডিওটো ইখিনিয়ে আছিল আৰু আনবক্সিং কৰিলো প্লাস লগাইও চালো দেখালো. সো ভালে লাগিছে, এনে মই স্যাটিসফাইড হৈছো. বাট এতিয়া ইউজ কৰিম আৰু আগত যোনটো গ্লাছৰ এইটো লৈছিলো, গ্লাছৰটো লোৱাতে মানে পকেটত থোৱাতে গ্লাছখন ওলাই আহে, বাৰটো অলপ মানে ওলা থাকে ন বাৰটো কেমেৰাৰ. সো ওলাই আহে পকেটত থলে. সো ভাবিলো নট গুড. সো এইটো অৰ্ডাৰ দিছো. এইটো জাষ্ট গ্লাছ নহয়, জাষ্ট এটা পেপাৰ হয়. পেপাৰটো লগাইছো, মানে স্কিন বুলি কয়, স্কিন হয় এইটো একচুৱেলি. সো এতিয়া চাওঁ এইটো ইউজ কৰি, কিন্তু লুকটো ধাচু দিছে, লুক জালিয়া লুক দিছে.
সো ভাল লাগিছে ৰেকৰ্ডিং তুমি ভাল লাগিছে সো আপোনালোকক ট্ৰাই কৰিব খুজে যদি মোৰ লিংকটো ডেসক্ৰিপচনত থাকিব যৰ পৰা মই পাৰচেজ কৰিছো এই প্ৰডাক্টটো তাত বহুত বেলেগ বেলেগ কালাৰৰ পাই যাব আৰু আপোনালোকৰ যি ফোন আছে ফোনটো তাত গৈ পিনে মাৰিলে আপোনালোকৰ স্কিন পাই যাব স্কিন সো ইখিনি ভিডিওটো আৰু যদি মোৰ ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিব সাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে হিটোও দবাই দিব যাতে মোৰ নেক্সট ব্লগ আহিলে আপোনালোকে গম পাই যায় আৰু লগতে মোক ইনষ্টাগ্ৰামত ফলো কৰিব লিংকটো ডেসক্ৰিপচনত থাকিব প্লাস ডিসপ্লেত শো হৈ আছে তাত গৈ পিনে চেক কৰিলে নামটো মাৰি চালে পাই যাব লগতে ফেসবুকৰ লিংকটো ডেসক্ৰিপচনত দিয়া আছে নামটো চালে পাই যাব সো দ্যাটস ইট সো টেক কেয়াৰ এন্ড see you soon on my next vlog bye bye jai hind bande mataram bye bye